নমস্কাৰ আৰু স্বাগতম জনাইছো আপুনি চাই আছে দ্ৰুত সংবাদ হিৱাহাগৰৰ নামঘৰিয়াক প্ৰহাৰ উদণ্ড যুৱকৰ হিৱাহাগৰ চহৰৰ যমুনা ৰোডত চাঞ্চল্যকৰ এটা ঘটনা ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত নামঘৰিয়া হেমচন্দ্ৰ দাস ঘটনা সন্দৰ্ভত হিৱাহাগৰ থানাত এজাহাৰ জম্মু কাশ্মীৰৰ সন্ত্ৰাসবাদী আক্ৰমণৰ আঁৰত টি আৰ এফ তীৰ্থযাত্ৰীৰ বাছত আক্ৰমণৰ দায়িত্ব স্বীকাৰ দ্য ৰিজনেল ফ্ৰণ্ট দ্য ৰেজিষ্টেণ্ট ফ্ৰণ্ট চমুকৈ টি আৰ এফৰ দেশত চৰকাৰৰ শপত গ্ৰহণৰ সময়তে দেওবাৰে জম্মু কাশ্মীৰৰ পনীৰ ৰিয়েচিত সন্ত্ৰাসবাদীৰ আক্ৰমণত নিহত কমেও নগৰাকী তীৰ্থযাত্ৰী সন্ত্ৰাসবাদীৰ বৰ্বৰতাৰ পিছতে জম্মু কাশ্মীৰৰ পনীৰ ৰিয়েচিত কটকটীয়া নিৰাপত্তা ব্যৱস্থা টি আৰ এফ সন্ত্ৰাসবাদীৰ বিৰুদ্ধে অব্যাহত নিৰাপত্তাৰক্ষীৰ তীব্ৰ অভিযান পাকিস্তানৰ লস্কৰ তৈয়বাৰ সৈতে সম্পৰ্ক আছে জম্মু কাশ্মীৰৰ এই সন্ত্ৰাসবাদী সংগঠন টি আৰ এফৰ জম্মু কাশ্মীৰত সংঘটিত সন্ত্ৰাসবাদীৰ আক্ৰমণৰ ঘটনাক তীব্ৰ গৰিহণা দিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বৰ্বৰ কাণ্ডৰ আঁৰত থকাসকলক কঠোৰ শাস্তি দিয়া হ'ব বুলি একযোগে সকিয়নি দিছে মোদীয়ে নিহতসকলৰ পৰিয়াললৈ সমবেদনা জ্ঞাপনৰ লগতে আহতসকলক উপযুক্ত চিকিৎসাৰ ব্যৱস্থা কৰিবলৈ নিৰ্দেশনা দিছে জম্মু কাশ্মীৰৰ সন্ত্ৰাসবাদীৰ বৰ্বৰতাক নিন্দা কৰিছে কংগ্ৰেছৰ সভাপতি মালিকাৰ্জুন খাৰ্গে সন্ত্ৰাসবাদীৰ আক্ৰমণক আপুৰুষালি আখ্যা দি ৰাহুল গান্ধীয়ে জম্মু কাশ্মীৰৰ নিৰাপত্তা ব্যৱস্থাত উদ্বিগ্নতা প্ৰকাশ কৰিছে লগতে টি টুৱেণ্টি বিশ্বকাপত ভাৰতৰ হাতত বিধ্বস্ত চিৰপৰ্যায় পাকিস্তান ৰোহিত বাহিনীৰ হাতত ছয় ৰাণত পৰাস্ত হ'ল পাকিস্তান নিউয়ৰ্কত নাচাও কাউণ্টি আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট ষ্টেডিয়ামত অনুষ্ঠিত হৈছিল এখন উত্তেজনাপূৰ্ণ খেল বিজেপিৰ নতুন ৰাষ্ট্ৰীয় সভাপতিক লৈ আৰম্ভ হৈছে ইতিমধ্যে চৰ্চা মোদী মন্ত্ৰীসভাত অন্তৰ্ভুক্ত হ'ল বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা এক পদ এক ব্যক্তি অনুসৰি নাড্ডাৰ ঠাইত নতুনকৈ অন্তৰ্ভুক্তি হ'ব পাৰে ৰাষ্ট্ৰীয় নতুন সভাপতি অসমতো বিজেপিৰ নতুন সভাপতিক লৈ আৰম্ভ হৈছে চৰ্চা শীঘ্ৰে অন্ত পৰিব ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ কাৰ্যকাল আৰু পৰৱৰ্তী সভাপতিৰ দৌৰত আছে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ নাম দ্বিতীয়বাৰৰ বাবে ছিকিমৰ মুখ্যমন্ত্ৰী আসনৰ প্ৰেম সিং টামাং আজি ছিকিমৰ মুখ্যমন্ত্ৰীৰূপে শপত ল'ব প্ৰেম সিং টামাঙে ছিকিমত দ্বিতীয়বাৰৰ বাবে গঠন হ'ব এছ কে এমৰ ছিকিম ক্ৰান্তিকাৰী মৰ্চাৰ চৰকাৰ ওড়িশাৰ মুখ্যমন্ত্ৰীক লৈ অন্ত পৰা নাই জল্পনা কল্পনা বিজেপিৰ দুই জ্যেষ্ঠ নেতাক ওড়িশাৰ পৰ্যবেক্ষক নিয়োগ কৰা হৈছে ৰাজনাথ সিং আৰু ভূপেন্দ্ৰ যাদৱক কেন্দ্ৰীয় পৰ্যবেক্ষক দায়িত্ব দিয়া হৈছে নিৰ্বাচন কৰিব ওড়িশাৰ বিজেপিৰ বিধায়িনী দলৰ নেতা দুয়োগৰাকীয়ে জুৰিয়াত চতিয়ানত হাতে লোতে আৰক্ষীৰ জালত পৰিছে তিনিটাকৈ জোৱাৰী ধৃত জোৱাৰীকেইটা আইনুল হক নূৰ জামাল হক আৰু আমিনুল ইছলাম আৰক্ষীয়ে জব্দ কৰিছে জুৱা খেলৰ সামগ্ৰী জামুগুৰিহাটৰ টুপিয়াত ভয়ংকৰ পথ দুৰ্ঘটনা 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বাইক আৰু অল্টৰ মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত দুজন বাইক আৰক্ষী আহত জামুগুৰিহাটৰ বামুনিপাং গাঁৱৰ ৰঞ্জন মিলি আৰু বাবা কৰ্মী তিতাবৰত বাটপথৰ দুৰৱস্থা দেখুৱাইছো তিতাবৰ বৰহোলা শুকানজান গাঁৱৰ ৰাইজে শ্ৰমদান কৰি নিৰ্মাণ কৰিছে পথ আৰু জৰ্জীৰ্ণ হৈ পৰিছে অঞ্চলটোৰ বাটপথ খবৰ নাই কিন্তু স্থানীয় বিধায়ক ভাস্কৰ জ্যোতি বৰুৱাৰ মাজুলীৰ নাও দুৰ্ঘটনাত সন্ধানহীন শিক্ষকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে দেওবাৰে পুৱা গৰু আনিবলৈ যাওঁতেই পতিত হৈছিল নাও দুৰ্ঘটনা দিনজোৰা অভিযানৰ অন্তত উদ্ধাৰ কৰা হৈছে শিক্ষক উৎপল শইকীয়াৰ মৃতদেহ মাজুলীৰ কৰ্দৈগুৰিত সংঘটিত হৈছিল এই ঘটনাটো লখিমপুৰৰ পথালি পাহাৰত সন্দেহজনক অৱস্থাত উদ্ধাৰ কৰা হৈছে এগৰাকী কিশোৰীৰ মৃতদেহ এখন ধাবাত ৰহস্যজনক অৱস্থাত উদ্ধাৰ কৰা হৈছে মৃতদেহ পথালি পাহাৰৰ টোলগেটৰ সমীপত থকা প্ৰবীণ ধাবাখনত এই ঘটনা ধাবাখনতে কাম কৰিছিল কিশোৰীগৰাকীৰ দেহত আঘাতৰ চিহ্ন আছে স্পষ্ট হৈ বিশ্ব সংবাদ কেন্দ্ৰ অসমৰ উদ্যোগত দেৱৰ্ষী নাৰদ জয়ন্তী 2024 বঁটা প্ৰদান কৰা হৈছে আৰু জ্যেষ্ঠ সাংবাদিক প্ৰশান্ত জ্যোতি বৰুৱাক প্ৰদান কৰা হৈছে এই বঁটাটি ৰাজ্যৰ দুগৰাকী যুৱ সাংবাদিক ৰাজু বৰুৱা আৰু পদ্মিনী হাজৰিকাক বিশেষ সম্বৰ্ধনা জনোৱা হৈছে অনুষ্ঠানটিত বিজেপি চৰকাৰৰ শপত গ্ৰহণ উপলক্ষে হোজাইত উৎসৱ মুখৰ এটা পৰিৱেশ হোজাই বিজেপিৰ কাৰ্যকৰ্তাসকলে ফটকা ফুটাই মিঠাই বিলাই আনন্দ উৎসৱ কৰিছে আৰু জিলা কৃষক মৰ্চাৰ উদ্যোগত নন্দপুৰ চাৰিআলিত ফটকা ফুটাই ৰাইজে মিঠাই খুৱালে বিজেপি কৰ্মীসকলে প্ৰধানমন্ত্ৰী হিচাপে মোদীৰ শপত গ্ৰহণক কেন্দ্ৰ কৰি চামগুৰিত আনন্দ উল্লাস ৰঙাগড়াৰ পৰা 3 শতাধিক মটৰ চাইকেলেৰে উলিয়ালে সমদল আতচবাজীৰে পালন কৰিলে বিজয় উৎসৱ ডিব্ৰুগড়ৰ বিজেপি মণ্ডল কাৰ্যালয়ত উৎসৱমুখৰ পৰিৱেশ বিধায়ক প্ৰশান্ত ফুকনৰ উপস্থিতিত বিজয় উৎসৱ পালন কৰা হৈছে মোদী চৰকাৰে তৃতীয়বাৰলৈ শপত গ্ৰহণ কৰাক লৈ আনন্দত উল্লাসিত বিজেপি কৰ্মী আতচবাজীৰে বিজয় উৎসৱ পালন কৰিছে কৰ্মীসকলে জাগিৰোডত বিজয় উৎসৱ পালন কৰিলে বিজেপি দলীয় নেতা কৰ্মীয়ে জাগিৰোডৰ মাজমজিয়াত পতাকা ফুটা আনন্দ উল্লাস কৰিছে বিজেপি কৰ্মীসকলে স্থানীয় ৰাইজৰ মাজত মিঠাই বিতৰণ কৰিলে তৃতীয়বাৰৰ বাবে মোদী চৰকাৰে শপত লোৱাৰ এয়া বিজয় উৎসৱ কৰ্মীসকলৰ মাজত
কামপুৰত আপতৰিয়া দীপাৱলী দেখা গল শপথ গ্ৰহণ অনুষ্ঠানৰ সময়ছোৱাতে তৃতীয়বাৰলৈ বিজেপি চৰকাৰে শপথ লোৱাৰ বাবে উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰে কামপুৰত কামপুৰ বজাৰৰ মাছমজিয়াত বিজয় উৎসৱ পালন কৰিছে বিজেপিৰ কৰ্মীসকলে দেৱাৰে ঘোষণা হল সৰ্বভাৰতীয় পৰ্যায়ৰ জেইই এডভান্সড পৰীক্ষাৰ ফলাফল নুনমাটিৰ ভাৰ্গৱ দাসৰ সফলতা জেইই এডভান্সড পৰীক্ষাত অতি দৰিদ্ৰ পৰিয়ালৰ ছাত্ৰ ভাৰ্গৱ দাস সফলতাৰে উত্তীৰ্ণ হোৱাত আনন্দত আত্মহাৰা অঞ্চলবাসী লোকসভা নিৰ্বাচনত শূন্য হৈ যোৱাৰ পিছত এআইডিএফক লৈ এনেকৈ এতিয়া গুণা কথা চলিছে অসমৰ ৰাজনীতিত ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞাৰ মতে UMFৰ দৰে নাইকিয়া হৈ যাব এআইডিএফ দলটো করিমগঞ্জ লোকসভা সমষ্টিত ভোট কাস্টিং আর গণনা বিসঙ্গতির অভিযোগ উত্থাপন হয়েছে বিজেপির বিজয় প্রার্থী কৃপানাথ মাল্লার সার্টিফিকেট অবৈধ বলে দাবি করেছে কংগ্রেসের পরাজিত প্রার্থী হাফিজ রশিদ আহমেদ চৌধুরী লোকসভা সমষ্টিটো পুনৰ ভোট গ্রহণের দাবি উত্থাপন করেছে হাফিজ রশিদ আহমেদ চৌধুরী 3,811টা ভোট বৃদ্ধিক লৈ প্ৰশ্ন কংগ্ৰেছৰ প্ৰাৰ্থী হাফিজ ৰশিদ আহমেদ চৌধুৰীৰ আইনৰ দ্বাৰস্থ হোৱাৰ হুংকাৰ দিছে হাফিজ ৰশিদ আহমেদ চৌধুৰীয়ে নিৰ্বাচন আয়োগৰ বিৰুদ্ধে ক্ষোভ পৰাজিত প্ৰাৰ্থীগৰাকীৰ আৰু কৰিমগঞ্জৰ ৰিটাৰ্ণিং বিষয়ালৈ অভিযোগ পত্ৰ ইতিমধ্যে চৌধুৰীয়ে দিছে অসম সৰ্বশিক্ষা অভিযান মিছনত 200 কোটি টকাৰ ব্যাপক কেলেংকাৰী পোহৰলৈ আহিছে শিক্ষণ সামগ্ৰী ক্ৰয় তথা অতিৰিক্ত শিক্ষকৰ দৰমহাৰ নামত জেপ গধুৰ কৰিছে একাংশ আমোলা বিষয় ঠিকাদাৰে সমগ্ৰ কেলেংকাৰী সন্দৰ্ভত তদন্তৰ নিৰ্দেশ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অসম সৰ্বশিক্ষা অভিযান মিছনৰ 2011ৰ পৰা 2019 চনৰ ভিতৰত সংঘটিত হৈছে ব্যাপক কেলেংকাৰী বজাৰ মূল্যতকৈ কেইবাগুণেও অধিক মূল্যত ক্ৰয় কৰা হৈছিল এই সামগ্ৰীসমূহ আৰু এই কেলেংকাৰীৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ত আমগুৰি নৱনিৰ্মাণ সমিতি নামৰ সংগঠনটোৱে দাখিল কৰিছিলে ৰাজহুৱা স্বাৰ্থ জড়িত আবেদন ছাত্রী রহস্যজনক মৃত্যুক লৈ ফিলোবাৰী তীব্র উত্তেজনা ছাত্রীক হত্যা করার অভিযোগত প্রেমিক আরক্ষী কনিষ্টেবলৰ বিৰুদ্ধে পৰিয়ালে এজাহাৰ দিছে ৰূপাৰ ভাড়াঘৰলৈ যোৱা কলেজীয়া ছাত্রী অচেতন অৱস্থাত উদ্ধার হৈছিল কাকোপথাৰ গন্ধৰগুৰিত কাকোপথাৰৰ প্রেমিক লক্ষী মহন্তই ছাত্রীগৰাকীক হত্যা কৰাৰ সন্দেহ কৰিছে পৰিয়ালে কাকোপথাৰ থানাত পৰিয়ালে এজাহাৰ দিয়াৰ পিছৰ পৰা পলাইছে লক্ষী মহন্ত আনহাতে এতিয়া সোণালী মৰা নৰ স্কুটিখন উদ্ধাৰ নোহোৱাৰ ঘটনাটোৱেও অধিক ৰহস্য ঘন কৰি তুলিছে গোটেই পৰিস্থিতি অসম আৰক্ষীত ভৰ্তি হোৱা লক্ষ্যৰে কঠোৰ অনুশীলন কৰি আছিল শাৰীৰিক অনুশীলন চলাই থকা সোণালীৰ মৃত্যুক সহজভাৱে লোৱা নাই পৰিয়ালৰ লোকে মহানগৰ আৰক্ষীৰ সফলতা দুবছৰৰ পিছত গ্ৰেপ্তাৰ হ'ল কিন্নৰক হত্যা কৰা ঘাটৰ বৰপেটাৰ বিহুলাপাৰাৰ পৰা হত্যাকাৰী সুলেমান আলী গ্ৰেপ্তাৰ কৰিছে মহানগৰ আৰক্ষীয়ে বিজুলী নামৰ কিন্নৰ গৰাকীক হত্যা কৰি বিগত দুটা বছৰে পলাই ফুৰিছিল সুলেমান বিজুলী কিন্নৰৰ স্বামী আছিল সুলেমান আলী 2022 চনৰ জুন মাহত মহানগৰীৰ হিজুবাৰীৰ ভাড়াঘৰত সংঘটিত হৈছিলে বিজুলীৰ হত্যাকাণ্ড আৰু ভাড়াঘৰত স্বামী সুলেমানে হত্যা কৰিছিল বিজুলীক গাৰুৰে মুখত সোপা দিয়াৰ লগতে ডিঙি চেপি সুলেমানে হত্যা কৰিছিলে বিজুলী হাতীগাঁও থানাত ৰুজু হোৱা এটা গোচৰৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে সুলেমানক আদালতৰ নিৰ্দেশত হাতীগাঁও আৰক্ষীয়ে কিন্নৰ হত্যাকাৰী সুলেমান আলী 5 দিনৰ জিম্মাত লৈছে কাকোপথাৰ টঙনা থানাত আছামী ৰহস্যজনক মৃত্যুক লৈ উত্তেজনা টঙনা থানাত চৌহদতে ঘেৰাও কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিলে স্থানীয় ৰাইজে ছাগলী চোৰৰ সন্দেহত আটক কৰা হৈছিল ধনজিত মৰা নামৰ আছামীক মহানগৰীৰ গান্ধী মণ্ডপত পল্টন বজাৰ আৰক্ষীয়ে চলালে ড্ৰাগছ বিৰোধী অভিযান আৰু দেওবাৰে চলা আৰক্ষীৰ অভিযানত গান্ধী মণ্ডপ তিনিআলিৰ পৰা এটা ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিছে 21.5 গ্ৰাম হেৰইন জব্দ কৰিছে ধৃত ড্ৰাগছ সৰবৰাহকাৰীটোৰ নাম আজিবুৰ ৰহমান গোৱালপাৰাৰ দলগুমা বুদুচৰত বন বিভাগৰ অভিযানত মূল্যৱান কাঠৰ কুণ্ডাভৰ্তি এখন বাহন জব্দ কৰিবলৈ সক্ষম হয় জব্দকৃত কাঠখিনিৰ মূল্য প্ৰায় 50,000 টকা আমাৰ হাতত পাগলাহাট আৰক্ষী অভিযান চলাই জব্দ কৰিলে 9টাকৈ চোৰাং গৰু আৰক্ষীৰ অভিযানৰ সময়ত চোৰাং গৰুৰ সৈতে এটা সৰবৰাহকাৰীক আটক কৰিছে পাগলাহাট আৰক্ষীয়ে ঈদৰ প্ৰাক্ষণত হুকচৰ থানা এলেকাৰ হাজিৰ হাট লগতে ছোট বজাৰা ইফালে চৰাঞ্চলৰে বাংলাদেশৰ সৰবৰাহ হৈছে গৰু মানকাছৰ থানা এলেকাৰ কুচমিনাৰা লগতে জোৰডাংগা কাকৰিপাৰা আদি অঞ্চলৰ পৰা বাংলাদেশৰ সৰবৰাহ হৈছে গৰু মহানগৰীৰ নুনমাটি আৰক্ষীৰ জালত পৰিল এটা ঠক প্ৰবঞ্চক চোৰ নুনমাটি আৰক্ষীয়ে জয়ানগৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে বিশেষ কাইদাৰে এটিএমৰ পৰা ধন লুট কৰা গভাই চোৰটো ধৃত চোৰটোৰ নাম ৰমেশ আলী শনিবাৰে নিশা মহানগৰীৰ 6 মাইলৰ জয়ানগৰৰ পৰা এখন বিলাসী বাহনৰ সৈতে ৰমেশ আলীক আটক কৰিছে আৰক্ষীয়ে চলিত বৰ্ষৰ 10 মে'ত নাৰেঙ্গীৰ এটা এটিএম পৰা কৌশলেৰে প্ৰতাপ তালুকদাৰ নামৰ এজন লোকৰ পৰা ধন লুট কৰি নিছিলে ৰমেশ আলীয়ে পিছত ভুক্তভোগী প্ৰতাপ তালুকদাৰে ঘটনা সন্দৰ্ভত নুনমাটি আৰক্ষী থানাত দাখিল কৰিছিলে এজাহাৰ আৰু এই গোচৰৰ ভিত্তিতে অভিযান চলাই জয়ানগৰৰ পৰা চোৰ ৰমেশ আলীক আটক কৰিছে আৰক্ষীয়ে ধৃত চোৰ প্ৰবঞ্চক ৰমেশ আলীৰ বিৰুদ্ধে মহানগৰীৰ দিছপুৰ চানমাৰী আৰু নুনমাটি আৰক্ষী থানাত ৰুজু হৈ আছে কেইবাটাও গোচৰ প্ৰবঞ্চক ৰমেশ আলীৰ সৈতে এটা বৃহৎ গেগ জড়িত থকাৰ সন্দেহ কৰিছে আৰক্ষীয়ে সমগ্ৰ ঘটনা সন্দৰ্ভত আৰক্ষীয়ে অধিক তথ্যৰ বাবে অব্যাহত ৰাখিছে তদন্ত কুখ্যাত চুপাৰী চোৰ আনছাৰ আলী ওৰফে বগা আৰু নাজিৰ খানক গ্ৰেপ্তাৰ কৰা হৈছে গোৱালপাৰা কৃষ্ণাইত আৰক্ষীয়ে অভিযান চলাই এখন ধাবাত আনছাৰ আলী ওৰফে বগা আৰু নাজিৰ খানক এখন বাহনৰ সৈতে আটক কৰিবলৈ সক্ষম হয়
ধৃত সুপাৰিছো ৰানসাৰ আলী আৰু নাজিৰৰ স্বীকাৰোক্তিৰ ভিত্তিত কৃষ্ণাৰ পৰা 4111 কেজি সুপাৰি উদ্ধাৰ কৰে আৰক্ষীয়ে লগতে বাইহাটা চাৰিআলিত বগাৰ ভাড়াঘৰত বদলি কৰা সুপাৰি বস্তাসমূহ আৰক্ষীয়ে উদ্ধাৰ কৰিছে জব্দকৃত সুপাৰিখিনিৰ বজাৰ মূল্য প্ৰায় 16 লাখ টকামান অম্বৰী বগা আৰু নাজিৰৰ খোদাপোচাৰ বাবে আৰক্ষীয়ে ন্যায়িক জিম্মাত ৰাখিছে কোটিটকীয়া সুপাৰিচোৰ বগা নাজিৰহঁতৰ উত্তৰ পূৰ্বাঞ্চলত আছে সুপাৰিচোৰৰ এটা বৃহৎ ডাঙৰ গেং আৰু ধৃত বগা নাজিৰৰ নামত গোৱালপাৰা কৃষ্ণাই কলাইগাঁও টংলা আদিৰ লগতে অসমৰ বিভিন্ন স্থানত থানাত আছে বহুকেইটা গোচৰ যোৰহাটৰ চেঙেলি গাঁৱৰ এটা গুদামৰ পৰা কেইবা টন তামৰ পাই তথা তাৰ জব্দ কৰা হৈছে এই চুৰি তাৰখিনি যোৰহাট নগৰৰ বিভিন্ন স্থানৰ পৰা চুৰি হোৱা বুলি আৰক্ষীয়ে তদন্তত স্পষ্ট কৰিছে কিন্তু গুদামটোত উদ্ধাৰ হোৱা চুৰি তাৰসমূহৰ সৈতে জড়িত লোকসকলক এতিয়া কৰাত কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষীয়ে তিনিচুকীয়া এটা পেট্ৰল পাম্পত এটা অৰ্ধগলিত মৃতদেহ উদ্ধাৰ কৰা হৈছে তিনিচুকীয়া চহৰৰ মাকুম পথৰ আছাম এজেঞ্চি পেট্ৰল ডিপোৰ শৌচালয়ত উদ্ধাৰ কৰা হৈছে অচিনাক্ত মৃতদেহটো উদ্ধাৰ হোৱা মৃতদেহটো এই পৰ্যন্ত চিনাক্ত হোৱা নাই মৃতদেহটোৰ কাষতে ড্ৰাগছ পুশিঙৰ এটা ইনজেকশ্যনো উদ্ধাৰ কৰা হৈছে মেৰাপানীৰ বিভিন্ন অঞ্চলত চোলাই মদৰ বিৰুদ্ধে আবকাৰী বিভাগে অভিযান চলাইছে চিআৰপিএফৰ সহযোগত আবকাৰী বিভাগে বৰডুবি আদগা আমগুৰি শুভনগাঁও আদি অঞ্চলত বহু সংখ্যক লোকেল চোলাইৰ ভাটি উৎখাত কৰিবলৈ সক্ষম হয় মাজুলীৰ কৰ্ণগুৰিত ঘটি লঘটন চাপৰিৰ পৰা গৰু আনি থকা নাও এখন দুৰ্ঘটনাত পতিত হয় নাও ডুবি সন্ধানী হৈ থকা উৎপল শইকীয়াৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে ঘটনাস্থলীত এছ টি আৰ বাহিনীৰ বহু পলমকৈ উপস্থিত হোৱাক লৈ যথেষ্ট ক্ষোভিত হৈছিল অঞ্চলবাসী দুজনৰ কোনোমতে প্ৰাণৰক্ষা টিয়কৰ চাংমাইগড়ৰ গড় খাৱৈ নদীৰ প্ৰদীপ হাজৰিকা নামৰ এজন লোক সন্ধানহীন হৈ পৰিল চাংমাইগড়ত মহৰ খুটি আছিল সন্ধানহীন ব্যক্তিজনৰ নিৰুদ্দেশ হোৱা প্ৰদীপ হাজৰিকাৰ ঘৰ কমাৰ খাটোৱালত সন্ধানহীন লোকজনক বিচাৰি এছ ডি আৰ বাহিনীয়ে গড় খাৱৈ নদীত চলাইছে অভিযান চামগুৰিৰ আমনি পহুকটাত অঘটন এজন বন্ধুৰ সৈতে কচু বিচাৰিবলৈ গৈ দ খাৱৈ পৰি সন্ধানহীন হ'ল প্ৰিয়ম বৰা নামৰ এজন যুৱক এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই যুৱকজন সন্ধানহীন যুৱকজনক বিচাৰি এছ ডি আৰ বাহিনী আৰু চামগুৰি আৰক্ষীয়ে চলাইছে অভিযান মণিপুৰৰ জিৰিবামত উত্তেজনা শনিবাৰে নিশা দুৰ্বৃত্তই জ্বলাই দিলে জিৰিবামৰ আৰক্ষী চকী আৰু ইফালে বৃহস্পতিবাৰৰ পৰা আৰম্ভ হোৱা সংঘাতত মণিপুৰৰ স্থান এৰি নিজৰ ঘৰ এৰি অসমত সোমাইছে বহু লোক শ লোক প্ৰৱেশ কৰিছে অসমত বৃহস্পতিবাৰে এজনক হত্যা কৰি দুৰ্বৃত্তই একাধিক ঘৰ জ্বলাই দিয়াৰ পিছৰে পৰা উত্তপ্ত হৈ আছে গোটেই অঞ্চল এইটো মাইথান ষ্টীল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল টজো ওচৰ বুকুত ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল আলফা স্বাধীনৰ আভ্যন্তৰীণ সাংগঠনিক সাল সলনি সংগঠনৰ নিম্ন পৰিষদত এটা নতুন বিভাগৰ সংযোজন উচ্চতম পৰিষদৰ সভাপতিৰ অনুমোদন মৰ্মে দুইজনৰ পৰা কাৰ্যকৰী হৈছে সিদ্ধান্ত নিম্ন পৰিষদৰ পৰ্যবেক্ষকৰ দায়িত্বত মাইকেল অসম আলফা স্বাধীনৰ নিম্ন পৰিষদৰ সভাপতি পদত নয়ন অসমক নিযুক্তি দিয়া হৈছে সভাপতি উপসভাপতিৰ বিদ্ৰোহী সংগঠনটোৰ দায়িত্ব চম্ভালিব আৰু সাধাৰণ সম্পাদক তথা বিত্ত সম্পাদকৰ পদত অৰুণোদয় অসমক নিযুক্তি দিয়া হৈছে সহকাৰী বিত্ত সম্পাদকৰ দায়িত্বত গণেশ অসম আৰু ৰূপম অসম শিক্ষামন্ত্ৰী ডাঃ অনুজ পেগুৰ নাম লৈ এটা ভূ মাফিয়াৰ দলে শিলহাকুৰ ধ্ৰুৱজ্যোতি বৰদলৈৰ দুই বিঘা মাটি দখলক কেন্দ্ৰ কৰি এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে পিছত স্থানীয় ৰাইজ ঘটনাস্থলীত উপস্থিত অবৈধভাৱে নিৰ্মাণ কৰা বাঁহৰ ঘৰ ভাঙি পেলাই দিয়াৰ লগতে ভূ মাফিয়াৰ দলটোক খেদি পঠিয়ায় এইবাৰ ৰাজপথৰ পৰিৱৰ্তে উপপথৰ পাৰ হৈ এঘৰত সোমাল গৈ দেৱাল ভাঙি এখন ডাম্পাৰ মহানগৰীৰ খানাপাৰাত এই ঘটনা শনিবাৰে নিশা নিয়ন্ত্ৰণ হেৰুৱাই বালিভৰ্তি ডাম্পাৰে ভাঙি পেলালে এঘৰৰ সীমাৰ দেৱাল এই ঘটনাত ক্ষতিগ্ৰস্ত হৈছে চাৰিচকীয়া বাহন এখন লগতে স্কুটি এবছৰ পিছত ডিমাপুৰৰ পৰা উদ্ধাৰ হৈছে চুৰি বলেৰ' পিকআপ বাহন এখন লালমাটিৰ পৰা এবছৰ পূৰ্বে চুৰি হৈছিল বলেৰ' পিকআপ বাহনখন ঘটনা সন্দৰ্ভত বশিষ্ঠ আৰক্ষী থানাত ৰুজু হোৱা গোচৰৰ ভিত্তিত অভিযান চলাই বশিষ্ঠ আৰক্ষীয়ে উদ্ধাৰ কৰিছে বাহনখন কৰিমগঞ্জৰ চৰকোলাত 6 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ানক দুৰ্ঘটনা দুখন ট্ৰাকৰ মাজত হোৱা মুখামুখি সংঘৰ্ষত এজন চালকৰ মৃত্যু ঘটিছে আৰু তীব্ৰ বেগত অহা এখন ট্ৰাক ত্ৰিপুৰাৰ পৰা গুৱাহাটীলৈ আহি আছিল আৰু আনখন কৰিমগঞ্জ অভিমুখে গৈ আছিল দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতে আনখন ট্ৰাকৰ চালকে ঘটনাস্থলীৰ পৰা পলায়ন কৰে বাক্সাৰ বৰমাত পথত পৰি থকা বিদ্যুৎ পৰিবাহী তাঁৰত লাগি প্ৰাণ গ'ল এজনৰ পথৰ ওপৰত পৰি থকা বিদ্যুতৰ তাঁৰত লাগি সংঘটিত হোৱা দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছে নিতুল ৰায় নামৰ এগৰাকী বাইক আৰোহী এই দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে দেৱজিৎ ৰায় নামৰ আন এগৰাকী পাণ ব্যৱসায়ী বিদ্যুৎস্পৃষ্ট হৈ চি আৰ পি এফ জোৱানৰ অকাল বিয়োগ ঘটিল আৰু চি আৰ পি এফত কৰ্মৰত অৱস্থাতে কাশ্মীৰত বিদ্যুৎস্পৃষ্ট হৈছিল জোৱানগৰাকী দিল্লীৰ মণিপাল হাস্পতালত চিকিৎসাধীন অৱস্থাত মৃত্যুক আঁকোৱালি ললে চি আৰ পি এফৰ জোৱান নৱকুমাৰ দাসে জম্মু কাশ্মীৰৰ শ্ৰীনগৰৰ 4 MP কমপ্লেক্স 44 DM চি আৰ পি এফ বেটেলিয়নত কৰ্মৰত আছিল নৱ
লক্ষীমপুৰ জিলাৰ পথালি পাহাৰৰ প্ৰবীণ ধাবাত এগৰাকী কিশোৰীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। ধাবাৰ ভিতৰতে স্থিতিলৈ অৱস্থাত উদ্ধাৰ হ'ল মৃতদেহ আৰু মৃতদেহ উদ্ধাৰ হোৱাৰ পিছতে আৰক্ষীৰ উপস্থিতি তদন্ত আৰম্ভ কৰিছে। বৰবালিৰ বৰক্ষেতত ঘৰ কিশোৰীগৰাকীৰ। মঙ্গলদৈৰ বান্দিয়া চকত ভয়ংকৰ অগ্নিকাণ্ড। হজৰত আলীৰ ঘৰত লাগিল জুই। ভয়াৱহ অগ্নিকাণ্ড, দুটাকৈ ঘৰ সম্পূৰ্ণৰূপে জ্বলি চাৰ্খাৰ চিলিণ্ডাৰ লিক হোৱাৰ ফলতে অগ্নিকাণ্ড সূত্ৰপাত ঘটাৰ সন্দেহ কৰা হৈছে। ভুৱা স্নাতক ডিগ্ৰীৰ প্ৰমাণ পত্ৰৰে শিক্ষক নিযুক্তি আৰু মেঘালয়ৰ চি এম জে বিশ্ববিদ্যালয়ৰ পৰা ভুৱা স্নাতক ডিগ্ৰীৰ প্ৰমাণ পত্ৰ ধনৰ বিনিময়ত ক্ৰয় কৰাৰ অভিযোগ। শোণিতপুৰৰ ঢেকীয়াজুলিৰ 31গৰাকী শিক্ষকৰ বিৰুদ্ধে আৰ টি আইৰ তথ্যত পোহৰলৈ আহিছে জালিয়াতিৰ কথা। তিতাজখলাৰ 67 সংখ্যক পঞ্চায়ত দিৱস পালনৰ সম্পূৰ্ণ প্ৰস্তুতি এতিয়া চলিছে। 11 জনৰ জাগিৰোডৰ বহুমুখী প্ৰেক্ষাগৃহত দিনজোৰা কাৰ্যসূচীৰে পালন কৰা হ'ব প্ৰতিষ্ঠা দিৱস। আৰু এইবাৰ এই অনুষ্ঠানত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই প্ৰদান কৰিব তিতাজখলাৰ নন্দলাল উপাধ্যায় ৰাজ্যিক কৃষক বঁটা 2023 আৰু 2024। 2023 বৰ্ষৰ নন্দলাল উপাধ্যায় কৃষক বঁটাৰ বাবে নিৰ্বাচিত হৈছে বাক্সা জিলাৰ উত্তৰ আঞ্চলিকৰ জেনেৰেল পাগলাদিয়া ডাং বান্ধ কমিটিখন। ইফালে আনহাতে 2024 বৰ্ষৰ এই বঁটাৰ বাবে নিৰ্বাচিত হৈছে লক্ষীমপুৰৰ সান্দহখোৱাৰ লফা গাঁও উন্নয়ন কমিটি। শিৱসাগৰ কাঠপৰা বিশুদ্ধ খোৱাপানীৰ বাবে এতিয়াও বঞ্চিত হৈ আছে স্থানীয় লোকসকল। 2010-11 বৰ্ষতে প্ৰায় 60 লাখ টকা ব্যয় কৰি কাঠপৰা বিশুদ্ধ খোৱাপানী যোগান আঁচনি এখন স্থাপন হৈছিল। ঠিকে কিন্তু আজি পৰ্যন্ত আঁচনিখন কাৰ্যক্ষম নহল। সংশ্লিষ্ট ঠিকাদাৰে অতি নিম্নমানৰ কাম কাজ কৰি সামগ্ৰী ব্যৱহাৰ কৰি নিম্নমানৰ পাইপসমূহ এতিয়া ফাটি যোৱাত গোটেই বন্ধ হৈ আছে আঁচনি। অসম অৰুণাচল সীমান্তৰ মানসৰী নৈৰ সোঁতে উটুৱাই নিছে মানসৰী চাৰিদুৱাৰ হৈ ৰঙাপাৰা সংযোগী দলংখনৰ এটা অংশ, যাৰ বাবে অঞ্চলটো বন্ধ হৈ পৰিছে যোগাযোগৰ ব্যৱস্থা। এই দলংখনেৰে যোগাযোগ ব্যৱস্থা প্ৰায় বন্ধ হৈ পৰাত বিপাঙত পৰিছে কেইবাখনো গাঁও ৰাইজ। লোকসভা নিৰ্বাচনৰ পূৰ্বে ঢেকীয়াজুলি সমষ্টিৰ বিধায়ক তথা মন্ত্ৰী অশোক সিংহালে ৰঙাপাৰা সংযোগী দলংখনত মাটি পেলাই মেৰামতিও কৰিছিলে, কিন্তু প্ৰথমটো বাৰিষাতে দলংখনৰ এই মেৰামতি কৰা অংশখিনি বাঢ়ি পানী উটুৱাই লৈ গ'ল। দলংখনৰ দুয়োকাষে কোনো ধৰণৰ বোল্ডাৰৰ ব্যৱস্থা নকৰাৰ বাবেও পানীয়ে দলংখন এনেকৈ খহাই লৈ যোৱাৰ অভিযোগ স্থানীয় লোকৰ। বোকাখাট সমষ্টিৰ বিধায়ক অতুল বৰা উদ্যান শস্য বিভাগৰ অপৰিকল্পিত নিৰ্মাণ কাৰ্য ভাবুকি কঢ়িয়াই আনিছে এখন ঐতিহ্যমণ্ডিত শিক্ষা অনুষ্ঠানলৈ। অবৈজ্ঞানিকভাৱে নিৰ্মাণ চৰকাৰী অৰ্কিড উদ্যানে কহৰা নদীৰ স্বাভাৱিক গতিপথ সলনি কৰাৰ ফলত তীব্ৰ খহনীয়াৰ সৃষ্টি হৈছে কাজিৰঙা শংকৰদেৱ শিশু নিকেতনত। কাৰ্বি পাহাৰৰ পৰা নামি অহা খৰচুটা কহৰা নদীখনৰ বহন ক্ষমতা হ্ৰাস কৰি গতিপথ সলনি কৰাৰ বিৰোধিতা কৰিছে নিকেতনখনৰ পৰিচালনা সমিতিয়ে। উদ্যান শস্য বিভাগে অপৰিকল্পিতভাৱে নিৰ্মাণ কাৰ্য কৰাক লৈ তেওঁলোকে প্ৰতিক্ৰিয়া দিছে। বাক্সাৰ আনন্দ বজাৰ গোবৰ্ধনা সংযোগী পথৰ মৰণ ফান্দ দেখুৱাইছে। পথৰ ওপৰতে বৃহৎ বৃহৎ পুখুৰী সদৃশ গাঁত বিপদ পথ চাৰি লৈ গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলাৰ হুংকাৰ দিছে আক্ৰাছৰ সাধাৰণ সম্পাদক কপিল দেৱ সিংহই। স্বাধীনতা 77টা বছৰৰ পিছতো পশ্চিম গোৱালপাৰা বৰডামালৰ পৰা চুকি লৈ যোৱা এই পথৰ দুৰৱস্থা উদঙাই দিছে পপুলাৰ স্বৰূপ। গাঁওখনৰ ৰাইজে পথটো পকীকৰণৰ বাবে বহুবাৰ নিবেদন কৰিছে, কিন্তু শাসনাধিষ্ঠ চৰকাৰে কোনো ব্যৱস্থা নাই কৰা। তিনিচুকীয়াত গড়কাপ্তানী পথ নিৰ্মাণত ব্যাপক বিসংগতি। নিৰ্মাণৰ পিছৰে পৰা চপৰা চপৰে এৰাই গৈছে ব্লেক কাৰ্পেটিং। আৰু নাহৰকটীয়া ক্ষেত্ৰীয় সংমণ্ডলৰ অধীনৰ গুইজানৰ লিম্বুগুৰিৰ পৰা গটং সংযোগী পথৰ নিৰ্মাণত দেখিবলৈ পোৱা গ'ল এই বিসংগতি। বৰষুণৰ অভাৱত গহপুৰৰ পথাৰত নাই পানী। গহপুৰৰ পূৰ্বজ্যোতি কৃষি পাম নিগমত শালি ধানৰ কঠীয়া পাৰিবলৈ এতিয়া সমস্যা পৰিছে। কৃষকসকল উপান্ত হৈ গাঁঠিৰ ধন ভাঙি মটৰ বৰিং কৰি তেওঁলোকে পানীৰ ব্যৱস্থা কৰিছে। সদৌখন ছাত্ৰ সন্থাই কেন্দ্ৰীয় ছাত্ৰ সংহতি দিৱসটি মৰিগাঁৱৰ ভূৰ বন্ধাত আয়োজন কৰিলে দিহা কৰিছে আয়োজন কৰিবলৈ। আৰু 9 আৰু 10 জুনত দুদিনীয়াকৈ আয়োজন কৰা ছাত্ৰ সংহতি দিৱসৰ কাৰ্যসূচীত উপস্থিত থাকে আছুৰ কেন্দ্ৰীয় নেতৃত্ব। নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পিছতে অভাৱনীয় মূল্যবৃদ্ধিয়ে জুৰুলা কৰিছে ৰাজ্যবাসীক। অত্যাৱশ্যকীয় সামগ্ৰীৰ পৰা গৃহ নিৰ্মাণৰ সামগ্ৰীলৈকে বহু সামগ্ৰীৰ মূল্যবৃদ্ধিত নীৰৱ হৈ আছে যোগান বিভাগ। চৰকাৰ প্ৰশাসনৰ নিৰ্লিপ্ততাত অতিষ্ঠ ৰাইজ। নীট পৰীক্ষাত সফলতাৰে উত্তীৰ্ণ চিচিবৰ গাঁৱৰ ৰামগুৰি পঞ্চায়তৰ দুগৰাকী ছাত্ৰ দেৱজিৎ কলিতা নামৰ ছাত্ৰজনে নীট পৰীক্ষাত 546 নম্বৰ লাভ কৰিছে। লগতে অনুৰাগ চুটিয়াই লাভ কৰিছে 511 নম্বৰ। কোকৰাঝাৰ এন আৰ বি অসামৰিক চিকিৎসালয় কোকৰাঝাৰ নাগৰিক সমাজৰ প্ৰতিবাদ। চিকিৎসালয়খনৰ নৱনিৰ্মিত কোকৰাঝাৰ মেডিকেল কলেজ আৰু হাস্পতালৰ সৈতে সংলগ্ন কৰি আৰ এন বি অসামৰিক চিকিৎসালয়খনৰ বহুকেইটা বিভাগ আৰু সা সৰঞ্জাম স্থানান্তৰকৰণৰ বিৰুদ্ধে সাব্যস্ত কৰিছে প্ৰতিবাদ। জামুগুৰিহাটৰ কুচুমতলা পথৰ দাঁতি এটা দুষ্প্ৰাপ্য প্ৰজাতিৰ কাছ উদ্ধাৰ কৰিলে তৰুণ বৰদলৈ নামৰ দুগৰাকীয়ে উদ্ধাৰ কৰি ঐতিহ্যমণ্ডিত নাগশংকৰ মন্দিৰৰ পুখুৰীত এৰি দিছে কাছটো। কামৰূপৰ বেজেৰাত স্মাৰক বক্তৃতা অনুষ্ঠান সামাজিক বৌদ্ধিক অনুষ্ঠান ৰামধেনুৰ উদ্যোগত এই বক্তৃতা অনুষ্ঠান আয়োজন কৰা হৈছে। কৃতি শিক্ষক ধৈৰ্য নাথ চৌধুৰীৰ ফৰানত অনুষ্ঠিত হৈছে বক্তৃতা অনুষ্ঠান। সাহিত্য একাডেমী বঁটা প্ৰাপক দিগন্ত বিশ্বকৰ্মা উপস্থিত থাকে। পাঞ্জাবাৰী মেট্ৰপলিটান হাইস্কুল প্ৰাংগণত পল' ক্লাবৰ উদ্যোগত সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰা হয়। পল' ক্লাবৰ 68 বৰ্ষৰ লগতে সংগতি ৰাখি মেট্ৰপলিটান হাইস্কুলৰ আন্তঃগাঁথনি উন্নয়নৰ সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰা হয়। জখলাবন্ধাত চাহ তামোল পাণৰ দোকান দি উপাৰ্জনৰ পথ মোকলাইছে এগৰাকী যুৱতীয়ে। অধ্যয়নৰত ছাত্ৰী হেমপ্ৰভা বিশ্বাসে মাতৃৰ সৈতে মিলি চাহ তামোল পাণৰ দোকান দিছে। গুৱাহাটী প্ৰেছ ক্লাবত অসম শিশু সাহিত্য ন্যাসৰ গ্ৰন্থ উন্মোচন কৰা হৈছে।
আৰু গ্ৰন্থ উন্মোচন বঁটা বিতৰণী সভাৰো লগতে আয়োজন কৰা হয়। নলবাৰীত অনুষ্ঠিত হ'ব আছুৰ কেন্দ্ৰীয় ৰাভা দিৱসৰ কাৰ্যসূচী। 19 আৰু 20 জুনত দুদিনীয়া কাৰ্যসূচীৰে পালন কৰা হ'ব। ৰাষ্ট্ৰীয় শ্বহীদ বিৰচা মুণ্ডাৰ 126 সংখ্যক শ্বহীদ দিৱস উদযাপন কৰা হৈছে। বোকাখাত বৰ্ষাপুৰি চাহবাগিচা শ্ৰমিক প্ৰেক্ষাগৃহ দিনজোৰা কাৰ্যসূচীৰে উদযাপন। এই পৰীক্ষাত সুকীয়াটিৰে উত্তীৰ্ণ হৈছে লক্ষীপুৰ অঞ্চলৰ মেধাৱী ছাত্ৰ আশী কোচ জামান। সৰ্বমুঠ 596 নম্বৰ লাভ কৰিছে জামানে। সদ্যসূহিত নীট পৰীক্ষাত সফলতাৰে উত্তীৰ্ণ হোৱা হাজাৰ 3 মেধাৱী ছাত্ৰক জন্ম হৈছে সম্বৰ্ধনা। 3গৰাকী সফলতাৰে বৃহত্তৰ হাজাৰ অঞ্চলত উত্তীৰ্ণ হৈ সফলতা কঢ়িয়াই আনিছে। শিৱসাগৰ কৃতি ছাত্ৰ ছাত্ৰী শিৱসাগৰ জিলা ছাত্ৰ সন্থাই জনাইছে সম্বৰ্ধনা। শিৱসাগৰ লগতে যুবদল প্ৰেক্ষাগৃহত আয়োজন কৰিছে অভিনন্দন অনুষ্ঠানটি। ৰঙিয়া তহৰ দত্ত বীৰ দত্ত ভৱনত শীৰ্ষ 10গৰাকী মেধাৱী ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা জনোৱা হৈছে। দেওবাৰে বিশেষ কাৰ্যসূচীৰ আয়োজন। কামৰূপ জিলাৰ বিভিন্ন প্ৰান্তৰ 11জন বিশেষভাৱে সক্ষম লোকক চেক বিতৰণ কৰা হৈছে। জিলা কৰোণা ধাৰা সমিতিৰ উদ্যোগত এই বিশেষ চেক বিতৰণ কাৰ্যসূচী পালন কৰা হৈছে। নুমলীগড় শোধানাগাৰৰ নগৰাঞ্চলত অৱস্থিত বি কে এন আৰ এল চিকিৎসালয়ত সম্পূৰ্ণ বিনামূলীয়াকৈ 13গৰাকীকৈ ৰোগীৰ অস্ত্ৰোপচাৰ সম্পন্ন কৰা হৈছে। জাগিৰোডৰ বৰপাকৰ শংকৰদেৱ মাধ্যমিক বিদ্যালয়ৰ গ্ৰীষ্মকালীন কৰ্মশালাৰ আয়োজন কৰা হৈছে। পৰিৱেশ সজাগতা সৃষ্টিৰো চেষ্টা কৰা হৈছে। নলবাৰীৰ ওজাপালি শিল্পী গণেশ তালুকদাৰে 75 বছৰ বয়সতো ওজাপালিৰ চৰ্চা অব্যাহত ৰাখিছে। সমাজৰ বাবে এটা সুন্দৰ দিশ আনি আছে। অৰুণাচলৰ ৰাজধানী ইটানগৰত থকা কৃষ্টি কেন্দ্ৰ নাহৰলাগুণ নামঘৰত আয়োজন কৰা হৈছে বৰসভাহৰ আৰু অসমৰ বিভিন্ন প্ৰান্তৰৰ পৰা তাত গৈ থকা লোকসকলে একেলগে মিলি প্ৰতিটো উৎসৱ উদযাপন কৰে। নলবাৰীৰ ৰাজপথত জ্বলি বিজেপি বিধায়ক মৃণাল শইকীয়া পুতলিকা উজনি নামনিক লৈ বিৰূপ মন্তব্য কৰাৰ পিছতে তেওঁৰ বিৰুদ্ধে এই ধৰণৰ ক্ষোভ। 2024 লোকসভা নিৰ্বাচনত জয়লাভ কৰা আটাইতকৈ ধনী প্ৰাৰ্থীগৰাকী হৈছে চন্দ্ৰশেখৰ পেম্পাছানি আৰু তেলেগু দেশম পাৰ্টীৰ চন্দ্ৰশেখৰ পেম্পাছানিৰ মুঠ সম্পত্তিৰ পৰিমাণ হৈছে 57,000 কোটি টকা। প্ৰধানমন্ত্ৰীৰূপে নৰেন্দ্ৰ মোদীয়ে শপত ল'বৰ বাবে এয়া হৰ্ষোল্লাসৰ কাৰ্যসূচী দেখা গৈছে। এইটো মাইথান ষ্টীল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল প্ৰতিদিনে লাগে।